ইপিনে মানে উতলিব ৰেডি হৈ গৈছে মানে লাহে লাহে অকমানকে গৰম গৰম হৈছে এইবোৰ চক চাইডে চাইডে আপোনাক নমস্কাৰ সৰুখিনি খেলো কি খবৰ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল মানে হেৰি ভিডিঅ'টো থামেলা প্ৰথম থকা চাই গম পাইছে চাগে ভিডিঅ'টো মানে কিহৰ ওপৰত হ'ব গৈ আছে মানে আজি এতিয়া ফুড চেলেঞ্জ কৰিম মানে মই নকৰোঁ এই পোৱালিকেইটা ভণ্টি তাৰপিছত সেই আমাৰ ঘৰত হেৰি সুনীতা তাৰপিছত আৰু এইটো পোৱালিটো কাহাত গেল আমি মানে আজি ফুড চেলেঞ্জ কৰিম হা সিহঁতক আৰু যোন জিকে মানে ছাৰপ্ৰাইজ এটা আছে ছাৰপ্ৰাইজটো মানে পিছত ক'ম হা তাৰপিছত হেৰি এতিয়া মানে গৈ আছোঁ দোকান আৰু দোকানৰ পৰা মালকেইটা লৈ গৈ মানে যিহৰ ওপৰত কৰিম সেই ফুড চেলেঞ্জবোৰ মানে কি কিবা খাব লাগিব নহয় খোৱা বস্তুটো আনিব যাওঁ মানে ফাৰ্ষ্ট আনি লগে তাৰপিছত লগ কৰিছোঁ মানে যিহৰ চেলেঞ্জ বনাম মানে চেলেঞ্জটোৰ কাৰণে মানে বস্তু মেগী পৰা আনি ল'লোঁ মানে গম পালে চাগে অলৰেডি মানে মেগী চেলেঞ্জ মানে মেগী খোৱা চেলেঞ্জ তো সেইটো চাই থাকক ক'ত কি বনাম এতিয়া মেগী চেগী পূৰা জুইত বনোৱা হৈছে মানে আজি পূৰা চেলেঞ্জটো অলপ ভালো হ'ব লাগিব ন সেইটো কাৰণে মানে জুইত বনাম বুলি পূৰা ডিচাইড কৰিলোঁ আৰু এইটো চাওক আমাৰ আজি নতুন পাকঘৰটো মানে আজি অপেনিং কৰিছোঁ তো এচা হে আমাৰ নেয়া কি বুলি কয় কিটচেন বুলি মানে আৰু বনোৱা দায়িত্বটো মাক দিছোঁ তাৰপিছত এইপিনে পূৰা চেলেঞ্জৰ কাৰণে পূৰা খাবলৈ ৰখিছে জিকি পিনে আহিবি তই জিকিবই লাগিব আৰু দুজনী আছে এজনী কিবা কাম কৰি আছে এজনী পূৰা পঢ়ি আছে তাৰপিছত ইয়াত পূৰা বেকি চেকি মছলা চছলা দি লৈছোঁ ধুনীয়াকৈ কি জানে মানে হেৰি এইটো কি বুলি কয় বনোৱা দায়িত্বটো মাক দিছোঁ আৰু এইপিনে মা পূৰা বনাই আছে ধুনীয়াকৈ আৰু জুইত মানে বনাই পিনি খাই টেষ্ট লাগে ন সেইকাৰণে জুইত বনোৱাৰ পৰা ডিচাইড কৰিছোঁ জুইত বনাইছোঁ কাৰণে কেনেকুৱা লাগিছে কমেণ্টত ক'ব মানে খাই কি মজা লাগিব ৰে আজি পূৰা জুইত আৰু বহুত পূৰা নতুন পাকঘৰ মানে এইটো পাকঘৰ নহয় আৰু জুইশালি মানে নতুনকৈ আজি জুইশালিটো অপেনিং কৰিছোঁ আৰু অপেনিং কৰাৰ লগে লগে চেলেঞ্জ এটা লগাই দিলোঁ আৰু বাকী চাই থাকক লাষ্টলৈকে পূৰা জুই হ'ব জুই পূৰা ইপিনে মানে উতলিব ৰেডি হৈ গৈছে মানে লাহে লাহে অকমানকৈ গৰম গৰম হৈছে এইবোৰ চক চাইডে চাইডে পূৰা উতলিছে তো এইখিনি সিজক সোনকালে তাৰপিছত সিজি পিনি আমি মানে পূৰা থালি চালি ৰেডি কৰি ল'ম তাৰপিছত দেখাইছোঁ আৰু কি হয় আৰু ইমানকৈ এইডোখৰত এতিয়া ভিডিঅ' কৰি নহ'ব বনাই মেগী কেনেকৈ মানে চবে গম পায় সেইকাৰণে মেগীখিনি নেদেখালে হ'ব মানে তো চেলেঞ্জটো একদম পূৰা ডাইৰেক্ট চেলেঞ্জত লগ কৰিছোঁ চব একদম পূৰা বহাই ল'ম সিহঁতক তাৰপিছত চেলেঞ্জত থালি চালি লৈ পিনি একেবাৰে চেলেঞ্জত লগ কৰিছোঁ নহ'লে ভিডিঅ'টো এনেই বহুত দীঘল হৈ যাব মানে আমাৰ থালি পূৰা ৰেডি হা যোনখন আমাৰ ছুপাৰ থালি বুলি কয় আজি মানে পূৰা চক একদম আকৌ মেগী তেৰেমেৰে আৰু এইটো বিলাহী আৰু পিঁয়াজ বিনা নিমখত মানে ইমান উজু হ'লেও নহ'ব ন আৰু এই পূৰা ৰেডি হৈ আছে পূৰা ষ্টাইল অকণমান এই জাবলি আছিলে হা খালি এতিয়া ভিডিঅ' কৰিব লাগে যে ভিডিঅ' কৰিব কাৰণে পূৰা ওলাই আহিছে তাৰপিছত এইপিনে এটা প্লেয়াৰ এইপিনে এজনী প্লেয়াৰ আৰু তাৰপিছত আৰু এজনী প্লেয়াৰ আহিবৰ কাৰণে বাকী যি মানে পূৰা অকণমান মেকআপ চেক কৰিছে আৰু বাকী চাইডেও পূৰা মজা লাগিব আল্টি এতিয়া নুচুবি চুলে ডাইৰেক্ট ৰিজেক্ট হা যোনে চোৱা এইপিনে আমাৰ জাজ বহি আছে এইপিনে জাজ বহি আছে তাৰপিছত এইপিনে এতিয়া খোৱা ষ্টাৰ্ট 1 2 3 কোৱালৈকে ষ্টাৰ্ট কৰিবি হা 1 এক ছেকেণ্ড চব মুখখনে পঠাই এইপিনে 1 2 3 ষ্টাৰ্ট জলি ইমান লাহে লাহে খালে কেনেকৈ হ'ব খতম জিকিলে ক'ত যাবি না ক'ত যাওঁ জিকিলে ফাইনেলি কম্পিটিশ্যন পূৰা শেষ হ'ল আৰু আমাৰ জিকা উইনাৰ হৈছে এইটো পূৰা একদম ফাৰ্ষ্ট আৰু এইপিনে ছেকেণ্ড একদম পূৰা এনে খোৱা নামতহে খাং তেনেকৈ নাই চবকে লাষ্টত তাৰপিছত এতিয়া হেৰি জিকিলে মানে ইয়াক এতিয়া নিম এতিয়া কোনে নহয় এতিয়া কি খাই খাব পাব ধুনীয়াকৈ এতিয়া যোন জিকিলে উইনাৰজনক এতিয়া আমি সুধিম কি খাব বৰ্তমান তো बताओ क्या खाएगा फुसका खाने
ই খাব এতিয়া পুচকা ভালে ল'ম মই ভাবিছিলোঁ মানে বহুত মানে কিবা হোটেল চোটেল যাব কিবা কিবি মানে চাওমিন টাউমিন ধেৰ ম'ম' চম' খাব ই খালি এতিয়া পুচকা খাম ক'লে তো এবাৰ চান্স আছিলে মোৰ পইচা বাজিলে বৰ্তমান তো ইয়াক এতিয়া যাওঁ ইয়াক পুচকা খুৱাই আনিম নহ'লে বেছি দেৰি হ'লে পুচকা নাপাম ন তো পুচকা খুৱাই আনিম গাইছ আমি লাষ্টত মানে ফাইনেলি পুচকা দোকান পাই গ'লোহি তো ই জিকিলে ন তো ইয়াক খুৱাব আনিছোঁ আৰু পুচকা দিয়ক ইয়াক বাকী ফূৰ্তি কেনেকুৱা লাগিছে বাকী দাদা হেৰি কেনেকুৱা চলিছে ঠিকে চলিছে সেই খবৰ হ'ল আৰু ন মানে আজি ফুড চেলেঞ্জ এটা কৰিছিলোঁ হা ভণ্টিহঁতিও আছিলে সিহঁতি হাৰিলে মানে ই জিকিলে মানে তো ই কি খাবি বুলি পচন্দৰ বস্তুটো খুৱাব কাৰণে আনিলোঁ তো ই পুচকা খাম ক'লে তো লৈ আহিলোঁ পুচকা খাবলৈ কেনেকুৱা এতিয়া খুৱাই লওঁ ময়ো খাই লৈছোঁ দুটামান বাকী ই খাই লওক আৰু এইপিনে দাদা আগতো দেখিছে চাগে এইটো চেনেল এবাৰ যে গাড়ীৰ পৰা খুজিছিলোঁ ময়ো খাই লৈছোঁ লগত কেলৈ পুচকা খাই এনেও ভাল পাওঁ ন খোৱা মই লগত খাই মোৰ একো চেনেল নাই ন মইতো নিজৰ বাকী খাই লওক তাৰপিছত লগ কৈছোঁ একেবাৰে তো আমি এতিয়া পুচকা চুচকা খাই আহি গ'লোঁ মানে আমি মানে ইয়াক খুৱাব গৈছিলোঁ ময়ো 10 টকামান খাই দিলোঁ আৰু ইয়াক কিমান খাই খোৱা যিমান পাৰিলে খালে বাকী এতিয়া ঠাণ্ডা লাগিছে টুপি চুপি পিন্ধি আহিছে দেখিছে ন এতিয়া গৈ থাকোঁ মানে ঘৰলৈ মানে যেনে তেনে ওলাই আহিছোঁ আৰু কষ্ট মষ্টকে যেতিয়া খুৱাব চেলেঞ্জ আছিলে তো খুৱাবই লাগিব ন তো এতিয়া ঘৰলৈ গৈ থাকোঁ ঘৰত গৈ পিনি লগ কৰিছোঁ তো গাইছ আমি এতিয়া ঘৰ আহি পালোহি মানে তাক খুৱাই মেলি পূৰা ঘৰ আহি পালোহি আৰু এতিয়া দেখাবলগীয়া একো নাইও চ' ভিডিঅ'টো কৰোঁ ইয়াতে এণ্ড যদি ভিডিঅ' চাই ভাল পায় লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা চেনেলটো কৰি ছাবস্ক্ৰাইব কৰিবা শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা সেইটো নাপাহৰিবা আৰু বেলেগ এটা দবাই দিবা তো বেলেগ এটা ভিডিঅ' লগ কৈছোঁ আজিলৈ বাই বাই